Hey dosto, welcome back to your YouTube channel Tasa Vlogs. तो আজি আমি আইছো সোনপুৰ এই লগৰ ওয়াইছ লগতে আৰু আমি এতিয়া আপোনালোকক দেখাম গুটেই সোনপুৰ পাহাৰটো কেনেকুৱা আছে তো বলক ভিডিওটো আৰম্ভ কৰো Always do it on my own, so I gotta get through it. And the only thing I know is to love what I'm doing. Never give up, never slow, till I finally prove it. Never listen to the no's. তো এয়া সক পাহাৰটো চাও পাইছে আমি এতিয়ালৈকে আধা ৰাস্তা হি পাইছো আৰু এতিয়া যাম আৰু গুটেটো আপোনালোকক দেখাম তো বলক যাও তো আহি পাই গলো এয়া চাও পাইছে ইফালে ইটো মেইন গেট আৰু ইটো পাহাৰটো গুটেটো তো এতিয়া আমি ভিতৰলে হুমাম আৰু তো বলক ভিতৰলে যাও তো এবোৰ চাও পাইছে এবলা পানী সব ঝৰ্ণাৰ পানী হয় তো ইটো ইফালে আমি এটা ৰাস্তা যাব লাগে তো পানী বুলক সব কিমান সফা আহিছে তো বৰ্তমান এতিয়া আমি পাহাৰৰ মাজত আছো এবলা সক পাহাৰ এ চাও পাইছে এবৰা এতিয়া এই ৰাস্তাটোত আমি যাব লাগিব এই ৰাস্তাটোত তো বলক এতিয়া এই ৰাস্তাটোত দি আমি যাও এই ৰাস্তা চক না কিমান হৰু হৰু কেনেকুৱাকে পাৰ হ'ব আৰু এই চক এতিয়া এই ৰাস্তাটো দি গৈ আছো ৰাস্তা ভাল লাগিছে আহি মেলি কিন্তু চক পাহাৰৰ মাজৰ ৰাস্তা কেনেকুৱাকে থাকে বাৰু এতিয়া এইবোৰ সব ঝৰ্ণাৰ পানীবোৰ আহিছে আপোনালোকক দেখাম ঝৰ্ণা এই চক ৰাস্তা কিমান অকমান ইয়া লগৰবোৰ সাইকেল ঠেলি ঠেলি যাব লগিয়া হৈছে ময়ো ঠেলিব লাগিব এসব গুটে পাহাৰটো এই গাত ৰখিলো এইটো তো বৰ্তমান এতিয়া সাইকেল ঠেলি ঠেলি যাব লগিয়া হৈছে ভাগৰি গলো এসক পানী মাজেদি গৈ আছে এতিয়া লাটো উঠিব পাইছে না সক ভাল আৰু হেবোৰ দুটা পাৰ হৈ গল তো এতিয়া আমি বৰ্তমান পাহাৰৰ মাজত আছো গুটেই সক এতিয়া আৰু বহুত ওপৰত আছে যাবলৈ সক সেই দখৰ লাগে সাইকেল ইয়াত পাৰ্কিং কৰিলো এতিয়া হেইটো ঝৰ্ণাটো হে লগৰবোৰ আছে তাত তো বলক তাত যাও তো হিলৰ পাৰ হ'ব লাগিব এতিয়া এইটো চক তো পাৰ হইলো এতিয়া ঝৰ্ণা চাও বলক এয়া হেইটো চক ঝৰ্ণা এতিয়া লগৰটো গ'ল আৰু মুখ চুখ ধুই আছে ভইয়া তো বলক মই যাও মান পাৰ হইলো তো এয়া চক ঝৰ্ণা আমি বৰ্তমান ইয়াত আহিছো এই আমাৰ উজ্জ্বলদা একদম ৰেডি গুটেটো মুখ চুখ হাত ধুই এটা এবোৰ যাব হাত ধুলে তো এয়া চব ঝৰ্ণা পানী বোলে এতিয়া ফটো মাৰি দিব লাগে তো ফটো মাৰি দিওঁ মই তো এয়া চক তো ঝৰ্ণা চোৱা হৈ গ'ল এতিয়া আমি যাওঁ আগফালে তো বলক এতিয়া বেলেগ ফালে যাওঁ এইফালে চক সিহঁতি উঠিবলৈ চেষ্টা কৰি আছে ওপৰত এয়া এজন ওপৰত উঠিলেই লগৰবোৰত নাচাবা ওপৰত আহা সেয়া উঠিব পৰা নাই চক উঠি আহি আছে এইটো এজন উঠিলে আৰু এজন আছে বৰ্তমান ৰৈ অকমান সাইড হৈ দিয়া ভাইটি হেইটো চক এজন উঠি আছে উঠিব পৰা নাই বাৰু দীপন উঠি দিয়া দীপন তো এতিয়া উঠিলো উঠা পাছত এতিয়া গৈ আছো আৰু আগফালে তো এইফালে যাম এতিয়া নে ৰাস্তা তো বলক যাওঁ এয়া এই ৰাস্তা চক কিমান ভিতৰ আছে এয়া বাকী এইবিলাক আহি আছে সকলো তো এতিয়া এইবিলাকত উঠিব লাগিব এয়া ঝৰ্ণা পানী আৰু আছে ওপৰত ঝৰ্ণা আমি এটা ঝৰ্ণা চাইছো আৰু আছে বহুত তো বলক আৰু ভিতৰলে গৈ আছো তো এয়া
গৈ আছোঁ ব'লক এয়া চাওক এয়া ল'ৰাটো ঝাৰণা চাব ফালে এতিয়া ঝাৰণাটোৰ ফালে গৈ আছে সেইটো চাব পাইছে তো ব'লক সিটো ঝাৰণালৈ যায় এইটো 2 নম্বৰ ঝাৰণা তো এয়া আহি পাই গ'লোঁ আমি ঝাৰণাত বৰ্তমান এইটো আমাৰ ঝাৰণাটো এইটো তাতকৈ অকণমান ডাঙৰ আছে চাব পাইছে এয়া ঝাৰণা বৰ ধুনীয়া দৃশ্য চাওক আপোনালোকে কিমান ধুনীয়া গোটেইটো এতিয়া গৰম দিন কাৰণে পানী অকণমান কমকৈ আহিছে এতিয়া বৰষুণ দিব বৰষুণ ছিজন হয় এতিয়া ইয়াত আহিলে চাব পাব যে কিমান পানী পৰে ওপৰৰ পৰা এইটো ঝাৰণাটো এতিয়া সিহঁতি কিবা কিবি কৰিব আৰু এয়া সিহঁতি হয় কিবা কৰিবি নেকি ঝাৰণাৰ পৰা এতিয়া গৈ আছোঁ আৰু ওপৰলৈ নাযাওঁ বুলি ভাবি আছোঁ তো কি হয় এতিয়া লগৰবোৰ যাওঁ বুলি ক'লে যাম আৰু তো ৰাস্তাও ইমান ভাল নহয় বাৰু আৰু এয়া লগৰবোৰ তো এনেকুৱাই নতুন ভিডিঅ' চাব হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে মই আৰু ব্লগ বনালে আপোনালোকে চাব পাব আৰু Always do it on my own, so I gotta get through it. And the only thing I know is to love what I'm doing. Never give up, never slow, till I finally prove it. Never listen to the no's, I just wanna keep moving.